বাবু সাইকেলে ব্যাপার নিকে মুখ লাগিয়ে দিয়া যে মই তোমাক কুটিয়া সুকুটিয়া উলিয়াই দিম খং উঠিছে তাই খং দেখিলে কেনেকে আৰু মই আজি মৰ্ণিঙত ধোচা বনালোঁ খালোঁ ভাবিলোঁ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰোঁ কেনেদৰে মই ধোচা বনালোঁ আহকচোন ধোচাৰ বাবে কি কি সামগ্ৰী লাগে দেখাওঁ মই ধোচাৰ বাবে লৈছোঁ মাটি দাইল একাপ বাকলি থকা বাকলি নথকাও পায় মই বাকলি থকা মাটিমাহ লৈছোঁ একাপ লৈছোঁ কাপটোতে এইখিনি মই তিয়াই থ'ম পানী দি চাৰি পাঁচ ঘণ্টামান তিয়াই থ'ব কোমলিলে তাৰ যিখিনি বাকলি সেইখিনি এৰুৱাই পেলাব আৰু এতিয়া মই সেই কাপটোৰে দুকাপ চাউল লৈছোঁ ভাত খোৱা চাউলৰে আপোনালোকে বাচমতি চাউল নিদিব ভাত খোৱা চাউলৰে দিব মই দুকাপ লৈছোঁ আৰু এতিয়া মই এইখিনি তিয়াই থ'ম আৰু কি কি দিছোঁ চাওক আৰু দিম মই এতিয়া মেথি গুটি এচামুচ চাহ চামুচে এচামুচ দিছোঁ বেছিকৈ নিদিব বেছিকৈ দিলে তিতা হ'ব মেথি গুটি দিলে কি হয় খাবলৈ গোন্ধটো ধুনীয়া হয় আৰু তেতিয়াহে ধোচা ধোচা লাগিব নহয়নে আৰু মই ল'ম এতিয়া বুট দালি ল'ম এতিয়া বুট দালি লৈছোঁ মই আধা কাপতকৈ কম আপোনালোকে অকণমান সৰহকৈও ল'ব পাৰে আধা কাপো দিব পাৰে মই আধা কাপতকৈ অকণমান কম দিছোঁ এয়া দেখিছে নহয় একেলগে মই চাউলৰ লগতে মিহলাইছোঁ আৰু বুট দালি দিলে ৰংটো ধুনীয়া হয় ধোচাৰ আৰু এতিয়া মই এয়া মগু দালি এমুঠি দি দিছোঁ এইখিনি গোটেইখিনি দি মিহলাই একেলগে মই এতিয়া তিয়াই থ'ম চাৰি পাঁচ ঘণ্টা কোমলিবলৈ দিম যেতিয়া কোমলিব মই মাটি দাইলখিনি বাকলিখিনি আঁতৰাই মই পিচি ল'ম এয়া মোৰ হৈ গ'ল কোমলিলে এতিয়া মই চিৰা এবাতি তিয়াই থৈছোঁ এবাতিতকৈ অকণমান কম চিৰা চিৰা নাথাকিলে নিদিবও পাৰে মই দিছোঁ আৰু এইখিনি মোৰ মাটি দাইলখিনি বাকলি আঁতৰাই ল'লোঁ এতিয়া মই মিক্সিত পিচি লওঁ অলপ অলপকৈ অকণমান পানী দি ল'ম এয়া মাটি দাইলখিনি মই পিচি ল'ম অলপমান পানী দিম এতিয়া আপোনালোকে মুঠতে গোটেইখিনি অলপ অলপকৈ পানী দি অকণ অকণ পানী দি বেছিও পানী নিদিব পিচোৱাকৈ পানী দি গোটেইখিনি পিচি একলগ কৰি ডাঙৰ চচপেন বা ডোঙা এটাত থৈ দিব সৰু চচপেনত আকৌ নথ'ব এইখিনি গোটেইখিনি ফুলি যাব নহয় ফুলি গ'লে সৰু চচপেন গ'লে দিগদাৰ হ'ব এইখিনি মই এতিয়া পিচি ল'লোঁ হৈ গ'ল মোৰ সম্পূৰ্ণকৈ গোটেইখিনি পিচি লোৱা এতিয়া মই গোটেইখিনি মিহলাই ডাঙৰ পাত্ৰ এটাত থৈ মই 8-9 ঘণ্টা ফাৰ্মেণ্ট হ'বলৈ দিম আপোনালোকে 8-9 ঘণ্টা থৈ দিব 8-9 ঘণ্টাৰ পিছত এতিয়া বহুত গৰম পৰিছে যে ফ্ৰিজত থৈ দিব নহ'লে গোন্ধাই যাব কিন্তু তাৰ আগতে ফ্ৰিজত নথ'ব এতিয়া মই 8-9 ঘণ্টাৰ কাৰণে এনেকৈ থৈ দিলোঁ এতিয়া আহোঁ মই মছলা ধোচা বনাম সেইকাৰণে মই বিলাহী লৈছোঁ আৰু এয়া নৰসিংহ পাত লৈছোঁ আৰু সৰিয়হ ক'লা সৰিয়হ লৈছোঁ আৰু এয়া আদা নহৰু অকণি অকণিকৈ কাটি লৈছোঁ আৰু মেগী মছলা পেকেট আছিলে দিছোঁ পিঁয়াজ দিছোঁ
আপনা লকে কলা হৰিয় না থাকিলে বগা হৰিয় দিব পাৰো এয়া আলু বইল কৰি লৈ মই পিটিকি লৈছো তিনটা আলু দিছিলোঁ মই আপনা লকে নিজৰ জি মানখিনি লাগে কিমানখিনি লৈ লব আৰু এতিয়া মই পেনত তেল দি লৈছো তেল দি গুটেই পকি যেতিয়া তেলখিনি পকিব এতিয়া মই গুটেইখিনি দি দিলোঁ পিয়াজ বিলাহী নৰসিংহ সৰিয়হ আদা নহৰু গোটেইখিনি দি ভালকৈ লৰাই অকণমান সিজিবলৈ দিম সিজি মই আলুখিনিও দি দিম মছলাও দি দিম এয়া এতিয়া আপোনালোকে মেগী মছলা নাথাকিলে বেলেগ মছলাও দিব পাৰে বা মছলা নিদিলেও হয় একো কথা নাই খাবলৈ ভাল হয় যিহেতুকে মই মছলা ধোচা বনাইছোঁ সেইকাৰণে অকণমান মছলা ব্যৱহাৰ কৰিছোঁ মেগী মছলা দিলে গোন্ধটো বৰ ধুনীয়া হয় মেগী খালে মই পেকেটবোৰ এনেকৈ থৈ দিওঁ অকল থাকি যায় যে মই থৈ দিওঁ কেতিয়াবা এনেকৈ বনাওঁ আৰু ইয়াত মই এতিয়া নিমখ দি দিম নিমখ দি দিছোঁ মই সোৱাদ অনুসাৰি এই আপোনালোকে দি ল'ব আলুৰ জোখাৰে যিমানখিনি লাগে আৰু এতিয়া মই হালধি দি দিছোঁ অলপমান নহ'লে আলুখিনি বগা বগা হৈ থাকিব যে সেইকাৰণে গোটেইখিনি মিহলাই ল'লোঁ মই এতিয়া আলুখিনি দি সম্পূৰ্ণকৈ মই এক মিনিটমান ভাজিলোঁ এতিয়া মই এইখিনি 9 ঘণ্টাৰ পিছতে এয়া উলিয়াই আনিলোঁ এয়া চব ইমান ধুনীয়াকৈ ফাৰ্মেণ্ট হৈ গ'ল এতিয়া ডাঠ হৈ আছিলে যে তাত মই এতিয়া অলপমান পানী দি পনীয়া কৰি ল'ম ভুলখিনি আমি যে বনাওঁ পিঠাগুড়িয়ে ভুৰভুৰীয়া পিঠা যিটো ঘোল বনাওঁ সেইটো ঘোলৰ সমান কৰি ল'ব পানী মিহলাই আৰু এতিয়া ইয়াত মই সোৱাদ অনুসাৰে নিমখ দি দিম এয়া মই এয়া পানী মিহলাই পনীয়া কৰি ললোঁ অলপমান বেছি পনীয়াও নকৰিব বেছি ডাঠো নহয় জোখত হ'ব লাগিব ইমানটো থ'ব লাগিব এয়া দেখিলেনে কিমানটোত মই পানী দি পিনি ঘোলটো কিমানখিনি পনীয়া কৰিলোঁ আপোনালোকে ধোচা খাই বাৰু কেনে পায় আমি সকলোৱে বহুত ভাল পাওঁ এয়া বনাইছোঁ কিদৰে চাওক মই এয়া এতিয়া নন ষ্টিক টাৱা লৈছোঁ আৰু এয়া বাতিত অকণমান ৰিফাইন তেল লৈ লৈছোঁ অকণমান ৰিফাইন তেল দি ল'ব পেনখন সম্পূৰ্ণকৈ গৰম হৈ ল'বলৈ দিব অলপমান দিব তেল বেছি নিদিব মই অকণমান দিছোঁ দি এতিয়া মই পানী অকণমান ছটিয়াই দিম পানী ছটিয়াই কাপোৰ এখনে মই মচি দিম ডোচা বনাবলৈ হ'লে এই পদ্ধতিসমূহ কৰিবই লাগিব নহ'লে ডোচা ভাল নহয় এতিয়া মই দি দিম কিদৰে কৰিছোঁ ভালদৰে চাব নিশ্চয় পাৰিব আপোনালোকে এনেদৰে বনালে
প্ৰথমতে এটামান বনালে বেয়া হবই কিন্তু দুটামান বনোৱাৰ পিছত আপোনালোকে ভালদৰে জানিব ইয়াক মই কেনেদৰে বহলাই দিছোঁ বহলাই দিয়াৰ পিছত মই কাখে কাখে অকণমান তেল দি দিছোঁ রিফাইন তেল বেশি নিদিব অকণমান দিব এতিয়া ভালকে সিজিবলে দিব সিজার পিছতে সেই আলুখিনি যে ভাজি লৈছিলো মশলাখিনি সিজার পিছতে সেইখিনি দিব এতিয়া মই আলুখিনি দি দিছো অতি কম সময়তে বনাব পাৰি বহুত ইজি হয় বনাবলে খাবলৈও ভাল হয় আপোনালোকে বনাই খাব কেনেকুৱা পালে মোক জনাব আৰু দুচা খোৱাও ভাল এতিয়া লাহেকে মই মেৰিয়াই দিম আপোনালোকে বাৰু কেনেকুৱা পাইছে মোৰ ভিডিঅ'বিলাক কেনেকুৱা পাইছে মোক জনাবচোন আৰু ধোচা বনাই খাব দেই এয়া হৈ গ'ল মোৰ ধোচা এয়া বনাই আছোঁ ইমানেই গৰম আজি মই বেলেগ একো আয়োজনেই নকৰিলোঁ চাম্বাৰো নবনালোঁ আৰু চাটনিও নবনালো মই ধোচাৰ লগত খাবলৈ ইমানেই গৰম উঠিলে অকল এনেকৈ বনাই মই থৈ দিলোঁ বনাই হৈ গ'ল মোৰ এতিয়া আৰু এটা মই আপোনালোকক দেখাইছোঁ কেনেকৈ বনাইছোঁ ভালকৈ চাই থাকিব তেল অকণমান দি পানী অকণমান দি কাপোৰ এখনে মচি ল'ব আৰু এয়া মই ঘোলটো দি দিছোঁ ঘোলটো দি এনেকৈ বহলাই দিব হেতাখনেৰে এয়া চাওক ভূঁই ভূঁই পিঠা যেনেকৈ বনায় তেনেকুৱাই খালি ইয়াত অকণমান এনেকৈ হেতাখনে বহলাই দিব লাগে আৰু কাষত অকণ অকণ তেল দি দিব আৰু ওপৰখিনি অকণমান সিজা নিচিনা দেখিলে শুকাই যাব নহয় সিজা নিচিনা দেখিলেহে আলুখিনি দি দিব তাত আপোনালোকে আলু নিদিয়াকৈও খাব পাৰে মই আজি আলু দি বনালোঁ আলু মছলা এনেদৰে খাই বেছি ভাল লাগে বা নৰ্মেলকৈও খাই ভাল লাগে এদিন বাৰু মই কেনেদৰে চাম্বাৰ বনালোঁ আৰু চাটনি বনাম বাদামৰ দেখাম আপোনালোকক কেনেদৰে বনালোঁ আজি মই যি বনালোঁ তাকে দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকে নিশ্চয় ভাল পাইছে আৰু বনাব বুলিও মই বহুত আশা কৰিলোঁ আৰু কেনেকুৱা পালে কেনেকুৱা হৈছে আপোনালোকে মোক জনাব আৰু কিবা সুধিবলগীয়া থাকিলেও সুধিব পাৰে মোক কমেণ্টত মই ক'বলৈ চেষ্টা কৰিম এয়া মোৰ হৈ গ'ল আৰু বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো